हेलो फ्रेंड्स আজি আমি প্রিমিয়ার বোর্ড নতুন এটা ক্লাস লম ক্লাসটোত শিকিম আমি টেক্সট ক্রেডিট যে দিয়ে মানে ফিল্ম এখন শেষ হোৱাৰ পিছত যোনটো আমাৰ ব্ল্যাক স্ক্রিনত এনেকুৱা ধৰণৰ টেক্সটটো এনিমেশন কৰে ওপৰৰ পৰা তললৈ সেইটো বস্তু এনিমেশন কেনেকৈ ক্ৰিয়েট কৰা হয় প্রিমিয়ার বোৰ্ডৰ ভিতৰত হেতুৱে শিকিম এটা বলক আমি ভিডিওটো আৰম্ভ কৰোঁ ইয়াতে চাব আপোনালোকৰ প্রিমিয়াৰটো ডিফল্ট মানে ওপেন হৈ থাকিব তেতিয়া কি কৰিব আমাৰ গ্ৰাফিক্স পেনেলৰ প্ৰয়োজন হ'ব ওয়ার্ক স্পেসত যাম আমি ৰিসেট টু সেভ আউট কৰিম কৰাৰ পিছত ওপৰত এনেকুৱা ধৰণৰ কিছুমান আহি যাব ইয়াতে দেখা পাব লাৰ্নিং এসাম্বল তাৰ পিছত এডিটিং কালাৰ ইফেক্টস অডিও গ্ৰাফিক্স ক্যাপশন লাইব্ৰেৰীজ এতিয়া আমাক টেক্সট এনিমেশন কৰাৰ কাৰণে কি প্ৰয়োজন ইয়াতে আমাৰ গ্ৰাফিক্স আছে গ্ৰাফিক্সত যাম যাই পিনে চাব এনেকৈ আহিব এতিয়া আমাক সিকুৱেন্সটোৰ প্ৰয়োজন হ'ব গতিকে এটা সিকুৱেন্স কৰিম ইয়াতে প্ৰেছ কৰিম সিকুৱেন্সত যাম যাই ইয়াতে 30 fps 1080 কৰি ওকে কৰি দিম তাৰপিছত এতিয়া আমাক এইখিনি ব্ল্যাক স্ক্রিন হৈ আহি গ'ল এতিয়া আমাক টেক্সটৰ প্ৰয়োজন হ'ব গতিকে কি কৰিম মই এটা ৰেন্ডম টেক্সট কিছুমান ইন্টাৰনেটৰ পৰা ইয়াতে কপি পেষ্ট কৰি থৈ দিছো এনেকৈ গটেখিনি মই টেক্সট ইয়াতে কন্ট্ৰোল সি কৰি কপি কৰি লম তাৰপিছত কি কৰিম ইয়াতে যোনটো টেক্সট টুল আছে টেক্সট টুলটো প্ৰেছ কৰি আমি এনেকৈ ড্ৰেগ কৰি নলব বস্তুটো ড্ৰেগ কৰি ললে আপোনালোকৰ প্ৰবলেম হ'ব কন্ট্ৰোল জে কৰি আনডু কৰিম এনে এবাৰ ইয়াতে ক্লিক কৰি দিব দিয়াৰ পিছত ইয়াতে আপোনালোকে কন্ট্ৰোল ভি কৰিব দিয়াৰ পিছত আপোনালোকৰ এনেকৈ আহিব অহাৰ পিছত চাব বস্তুখিনি প্ৰপাৰ এলাইন হোৱা নাই এতিয়া কি কৰিম এই যোনটো আর আছে ইয়াতে ডাবল ক্লিক কৰিম কৰি পেলাই কিবোৰ্ডত প্ৰেছ কৰিম কন্ট্ৰোল এ গোটেইখিনি ৰেড হৈ যাব যোৱাৰ লগে লগে পেৰাগ্ৰাফটো আমি ইয়াতে মিডিল কৰি দিম তেতিয়া টেক্সটখিনি এনেকুৱা হৈ যাব যদি আপোনালোকে ফন্টছ ডিজাইনটো বদলাব খোজে মানে চেঞ্জ কৰিব খোজে চেঞ্জ কৰিব পাৰে ইয়াতে মই চেঞ্জ কৰি ললো এতিয়া চাব এইখিনি বস্তু আমি মিডিলত নিব খুজিম এতিয়া মিডিলত নিব খুজিলে আমি কি কৰিম এইটো প্ৰেছ কৰিম কৰি পিনে ব্ৰাউজত যাম বা এডিটত যাম টেক্সটটো সিলেক্ট কৰিম কৰি পিনে এটো মিডিল কৰি দিম দিয়াৰ পিছত আপোনালোকে এই জুনডাল তল টাইমলাইন এটো জুম কৰি লম লৈ পিনে এই যোনটো টেক্সট আছে টেক্সটটো সিলেক্ট কৰিম কৰাৰ লগে লগে ইয়াতে এটা বস্তু আহিব ৰোল বুলি আহিব এই ৰোলটোত আমি প্ৰেছ কৰি দিম দিয়াৰ পিছত ইয়াতে এডাল এনেকৈ স্লাইডাৰ এডাল আহিব দেখিছে এই বস্তুটো আহিব অহাৰ লগে লগে গম পাব এইটো বস্তু আপোনালোকৰ এক্টিভ হৈ গৈছে গতিকে এতিয়া আমি প্লে কৰি চাম বস্তুখিনি কিন্তু টেক্সটৰ এনিমেশনটো বেছি হৈ আছে গতিকে মানে স্পিডত গৈছে গতিকে মানুহ পঢ়িব নোৱাৰিব ভিউৱাৰ্ছ বিলাকে গতিকে কি কৰিম আমি এটো যিমানখিনি লাগে আমি স্লো লাগে সেইখিনি দীঘল কৰি দিম বা অকমান আৰু স্লো কৰি দিম চাব পাৰে এতিয়া আপোনালোকৰ এনিমেশনটো এনেকুৱা ধৰণৰ ক্ৰিয়েট হৈ গৈছে মই ফুল ৰিজলিউশন কৰি দিছো আপোনালোকে এতিয়া চাওক আপোনালোকৰ এনিমেশনটো এনেকুৱা ধৰণৰ ক্ৰিয়েট হৈ গৈছে এটুই আছিল আজিৰ টিউটোৰিয়েল যদি ভিডিওটো ভাল লাগে লাইক কৰিবা চেনেলটো সাবস্ক্ৰাইব কৰিবা ইনষ্টাগ্ৰামত ফলো কৰিবা আজিলৈ এইখিনিয়ে থ্যাংক ইউ